প্ৰথম কুৱেশ্যন হুচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু মেজাৰ এয়াৰ প্ৰেছাৰ কোনটো যন্ত্ৰৰ সহায়ত বায়ুচ্ৰাপ জখা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি বেৰোমিটাৰ কুৱেশ্যন নম্বৰ টু হুচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু ডিটাৰমাইন দ্য ডাইৰেকশ্যন অফ দ্য উইণ্ড কোনটো যন্ত্ৰৰ সহায়ত বতাহৰ দিশ নিৰ্ণয় কৰা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ উইণ্ড ফেন কোয়েশন নম্বর থ্রি হের ইজ দ্য অজন লেয়ার লোকেটেড ওজন গেসর স্তর কত অবস্থিত শুদ্ধ অপশনটা হিসেবে অপশন নম্বর বি স্ট্রেটসফিয়ার কোয়েশন নম্বর ফোর হোয়াট ইজ দ্য নেম অফ দ্য আর্থ কুইক মেজারিং ডিভাইস ভূমিকম্প জখা যন্ত্রটির নাম কি শুদ্ধ অপশনটি অপশন নম্বর এ সিসমোগ্রাফ কয়েশন নম্বর ফাইভ উইচ অফ দ্য ফলিং ইজ এ ট্ৰিবিউটৰী অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ অন ইটছ চাউথাৰ্ণ বেংক তল কোনটো ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ উপনৈ ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্য়ন নম্বৰ চি থন হেৰি আৰু বাকীকেইটা হৈছে উত্তৰ পাৰৰ উপনৈ সোৱন হেৰি জীয়া ভদলি আৰু পুথিমাৰী হৈছে ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ উপনৈ কুৱেশ্যন নম্বৰ ছিক্স দ্য লেয়াৰ ডেট কেৰিজ ৰেডিঅ' ৱেবছ ৰেডিঅ' তৰংগ বহন কৰা স্তৰটো ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি থাৰ্মছফিয়েৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড পৃথিৱী আটাতকৈ দীঘল নদী কি দীঘল নদীখন হৈছে অপশ্যন নম্বৰ বি নীল আৰু এইখন আফ্ৰিকা মহাদেশত অৱস্থিত কুৱেশ্যন নম্বৰ এইট টি অপশ্যন চেণ্টাৰ ইজ গুৱাহাটী ইন গুৱাহাটী ৱাজ এষ্টাব্লিছ ইন গুৱাহাটীত চানিলাম কেন্দ্ৰ প্ৰতিষ্ঠা হৈছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি ঊনৈছশ সত্তৰ চনত ইন হুইডিয়াৰ ট্ৰুথ অইল ৱাছ ড্ৰিল্ড ইন আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম কোন বছৰত প্ৰথমবাৰৰ বাবে খাৰুৱা তেল খনন কৰা হৈছিল অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি এইটিন এইটি নাইন ওঠৰশ ঊনানব্বৈ চনত কুৱেশ্যন নম্বৰ টেন হুইচ ডিষ্ট্ৰিক অফ আছাম হেজ দ্য হাইষ্ট নাম্বাৰ অফ ট্ৰি গাৰ্ডেনছ অসমৰ কোনখন জিলাত সৰ্বাধিক চাহ বাগিচা আছে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি ডিব্ৰুগড় কুৱেশ্যন নম্বৰ ইলেভেন দ্য গাই এট্ৰিবুটাৰী টু দ্য ব্ৰহ্মপুত্ৰ ইজ চিটুৱেটেড বিটুইন ব্ৰহ্মপুত্ৰৰ উপনদীৰ গাই কোন নদীৰ মাজত অৱস্থিত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ধিয়াং আৰু সোৱানহিৰি কুৱেশ্যন নম্বৰ টুৱেলভ হুইটছ অফ দ্য ফলয়িং কাউণ্ট্ৰিজ চিয়াৰ বৰ্ডাৰ উইথ আছাম নিম্নলিখিত দেশসমূহৰ কোনখন দেশে অসমৰ সৈতে সীমা স্পৰ্শ কৰে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি ভূটান কুৱেশ্যন নম্বৰ থাৰ্টিন এমংছ দ্য ফলয়িং ব্ৰিজেছ হুইটছ ওৱান ইজ এট দ্য ষ্টাৰমষ্ট প্লেচ নিম্নলিখিত দলংবোৰৰ কোনখন দলং আটাইতকৈ পূবত অৱস্থিত শুদ্ধ হৈছে অপশন নম্বর সি ভূপেন হাজৰিকা হেতু কোয়েশন নম্বর 14 দ্য টকলাই টি রিচার্চ ইনস্টিটিউট ইজ ইন হুইচ সিটি টকলাই চাহ চহৰত অৱস্থিত কোন অবস্থিত এই প্রশ্ন এইচএস লেভেল পৰীক্ষা হৈ গল তাতো আহিছিল ইয়াৰ শুদ্ধ অপশনটো হৈছে অপশন নম্বর বি জৰহাট কেন নাম্বার ফিফটিন

ইনউটচিয়াৰ দ্য কেপিটেল অফ আছাম ইজ শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ কোন বছৰত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি ঊনৈছশ তেসত্তৰ চনত নাইনটিন চেভেণ্টি থ্ৰী কুৱেশ্যন নম্বৰ ছেভেনটিন হুইডছ অফ দ্য ফলয়িং ইজ দ্য লাৰ্জেষ্ট কোৱেল ফিল্ড ইন আছাম নিম্নখিত কোনটো অসমৰ সৰ্ববৃহৎ কয়লাক্ষেত্ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ মাকুম কুৱেশ্যন নম্বৰ টেন হুইটছ প্লেচ অফ আছাম ইজ ফেমাছ ফৰ চিমেণ্ট ফেক্টৰী চিমেণ্ট ফেক্টৰীৰ বাবে অসমৰ কোনখন ঠাই বিখ্যাত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ বোকাজান ইয়াত অপশ্যনটো এ টো স্পেলিং মিষ্টেক হৈছে শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ এ বোকাজান কুৱেশ্যন নম্বৰ নাইনটিন ইন ডিষ্ট্ৰিক্ট অব আছাম নেচনেল ফাৰ্টিলাইজাৰ ফেক্টৰীজ ল'কেটেড অসমৰ কোনখন জিলাৰ ৰাষ্ট্ৰীয় সাৰ সাৰ কাৰখানা অৱস্থিত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি নামৰূপ কুৱেশ্যন নম্বৰ টুৱেণ্টি দ্য নেশ্যনেল পাৰ্ক অফ আছাম হেৰ দ্য ৰিয়াৰ হোৱাইট উইংগ ডাক দেওহা ইজ ফাউণ্ডেচ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বিৰল বগা পাখি থকা হা দেওহা পোৱা যায় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি নামেৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ইন হুটছিয়াৰ মানচ নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ্ড এছ টাইগাৰ টাইগাৰ ৰিজাৰ্ভ কোন বছৰত মানস ৰাষ্ট্ৰীয় উদ্যানক বা সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হৈছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ঊনৈছশ তেসত্তৰ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইটছ অফ দ্য ফলিং ইজ জাইট ক্ৰফ তলু কোনটো জাইট শস্য শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি ৱাটাৰ ৱাটাৰমেলন তৰমুজ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী ইন হুড চিয়াৰ মানচ নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ্ড এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্ক' কোন চনৰ মানস ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্ক' বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি নাইনটিন এইট্টি ফাইভ ঊনৈছশ পঁচাশী চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইচ ইজ দ্য অনলি ৰামচাৰ চাইড অফ আছাম অসমৰ একমাত্ৰ ৰামচাৰ স্থান কোনটো শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ বি দ্বীপৰ বিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হুইচ কাউণ্ট্ৰি ইজ নৌন এজ লেণ্ড অফ মিড নাইট মিড নাইট চান কোনখন দেশক মাজনিশাৰ সূৰ্যোদয়ৰ দেশ বুলি জনা যায় ৰুদ্ৰ অপশ্যন হৈছে অপশ্যন নম্বৰ বি নৰৱে এইটো নৰৱে হ'ব লাগিছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স নেম দ্য হটেষ্ট প্লেনেট আটাইতকৈ উষ্ণ গ্ৰহটো হৈছে শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ বি শুক্ৰ বা ফেনাছ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন হোৱাট ইজ দ্য কেপিটেল অফ পৰ্তুগাল পৰ্টুগালৰ ৰাজধানী কি শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ এ লিজবৰ্ণ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট মেৰিয়ানা খাট ইজ লকেটেড ইন হুইটছ অৱ দ্য ফলয়িং অছিয়ান্স মেৰিয়ানা খাট কোনটো মহাসাগৰত অৱস্থিত শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ ডি প্ৰশান্ত মহাসাগৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন আমাজন ৰিভাৰ ফ্ল' থ্ৰ' হুইটছ অৱ দ্য ফলয়িং কাণ্ট্ৰি আমাজন নদী কোন দেশৰ মাজেৰে বৈ যায় শুদ্ধ অপশন হয়েছে অপশন নম্বর সি ব্রাজিল কোয়েশন নম্বর থার্টি আর আজির ভিতরে লাস্ট কুয়েশন আলপস মাউন্টেন রেঞ্জ ইজ লোকেটেড ইন হুইচ কন্টিনেন্ট আলপস পর্বতমালা কোন মহাদেশত অবস্থিত শুদ্ধ অপশন হয়েছে অপশন নম্বর এ ইউরোপ বন্ধু বান্ধৱীসকল আজিলৈকে ইমানেই আছিল আপোনালোকে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিয়াৰ লগ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব তেন্তে আজিলৈকে ইমানেই থেংক্স ফৰ ৱাচিং দা ভিডিঅ'